হেল্ল ভিউৱাৰ্ছ, আজি আপোনালোকলৈ লৈ আহিছোঁ মই এটা বেচনৰ হালোৱাৰ ৰেচিপি। সকলোৱে জানে তথাপিও মই কেনেকৈ বনালোঁ চাওকচোন। প্ৰথমতে মই 2 কাপ তাত মই মানে বেচন দি লৈছোঁ। তাৰপাছত এইখিনি মই একদম ল' ফ্লেমত গেছটো ৰাখি থৈ অলপ দেৰি এইখিনি ভাজিম, যেতিয়ালৈকে আপোনালোকৰ ওচৰৰ মানুহে গম নাপায় যে আপুনি বেচন ভাজিছে বুলি, মানে তাৰ স্মেলটো ওলাবই। আপুনি যেতিয়া ভাজি হৈ যাব গম পাব যে তাৰ স্মেলটো বেচনৰ ধুনীয়া স্মেল এটা আহিছে, তেতিয়া এইখিনি হৈ গ'ল বুলি জানিব। এইদৰে মই অলপ টাইম ভাজি ল'ম আৰু ইয়াৰ কালাৰটো অলপ চেঞ্জ হৈ যায়। এইদৰে মই অকণমান টাইম এইখিনি ল' ফ্লেমত ফ্ৰাই কৰি ল'ম। তাৰপিছত মোৰ এইখিনি হৈ গ'ল, এইখিনি মই এতিয়া নমাই থৈছোঁ। তাৰপিছত মই এটা পাত্ৰত মানে চেনি 1 কাপ লৈছোঁ। আপোনালোকে যদি বেছি মিঠা খায় বেছি ল'ব পাৰিব, মই 1 কাপেই লৈছোঁ। আৰু তাত মই 1.5 কাপ পানী দিছোঁ। তাৰপিছত এই পানীখিনি দি পেলাই মই গেছটো অলপ বঢ়াই দিম। বঢ়াই পেলাই এইখিনি মাত্ৰ আপোনালোকে চুগাৰ চিৰাপটো বনাব নালাগে, মাত্ৰ এইটো চেনিখিনি মানে পানীখিনি মিক্স হৈ গ'লে হৈ যাব। এইটো কোনো মানে চিৰাপ বনাব নালাগে আৰু চুগাৰ চিৰাপটো। এতিয়া মোৰ এইখিনি এনেকৈ লৰাই থাকিম অলপ দেৰি, তাৰপিছত দেখিলে চেনিখিনি মিক্স হৈ গ'ল। এতিয়া এইখিনি আপোনালোকে নমাই থৈ দিব পাৰিব। এইখিনি মই এতিয়া নমাই থৈ দিম। তাৰপিছত মই এখন কেৰাহীত 1/2 কাপ ৰিফাইণ্ড লৈছোঁ। আপোনালোকে যদি তেলটো অলপ বেছি খাব বিচাৰে তেতিয়াহ'লে পূৰা 1 কাপ দি দিব। আৰু ইয়াত মই 2 কাপ যে বেচন ভাজি থৈছিলোঁ সেইখিনি ইয়াত এতিয়া মই খুব ভালধৰণে মিক্স কৰিম। আৰু এইখিনি মই অলপ টাইম ভাজিম, মানে যেতিয়া ইয়াৰ ড্ৰাইনেছটো নাইকিয়া হৈ যাব মই ভালকৈ এইখিনি মিক্স কৰিম। আপোনালোকে এইখিনি যদি খাটি ঘিঁত বনাব পাৰে বেছিয়ে ভাল, বা বাটাৰ দি বনাব পাৰিলে, মই ৰিফাইনতে বনাইছোঁ। এইখিনি মই খুব ভালধৰণে মিক্স কৰি ল'লোঁ। এতিয়া মিক্সো কৰা হ'ব আৰু লগতে মানে এইটো ফ্ৰাইও হৈ থাকিব। ল' ফ্লেমত দিব আপোনালোকে দেই, নহ'লে জ্বলি যাব। তাৰপিছত মোৰ এইখিনি ফ্ৰাই কৰি হৈ গ'ল। এতিয়া আমি যে এই চেনি পানীটো কৰি থৈছিলোঁ সেইখিনি মই অলপ অলপ দি পেলাই কৰিম। একেচাতে দি নিদিব, অকণমান অসুবিধা পাব মানে আপোনালোকে। গতিকে মই এইদৰে অলপ অলপ দি পেলাই বেচনখিনিত পানীখিনি এড কৰি থাকিম। একেচাতে দি দিলে লাম্প অহাৰ ভয় থাকে মানে, সেইটো কাৰণে অলপ অলপকৈ দিওঁ মই। এইদৰে মই অলপ অলপকৈ দি গোটেই পানীখিনি ইয়াত দি দিম। এইদৰে পানী দিওঁ, ভালদৰে মিক্স কৰি থাকিব আৰু ফ্ৰাই কৰি থাকিব বস্তুটো। ইয়াৰ চাওক, মই অলপ অলপ পানী দি মিক্স কৰি আছোঁ। এতিয়া মই তাত এড কৰি দিলোঁ ড্ৰাই ফ্ৰুটছ আৰু অলপমান হিং দি দিছোঁ, তেতিয়া ফ্লেভাৰটো ভাল হ'ব আৰু কালাৰটো অকণমান ভাল হয়। এতিয়া মোৰ এইখিনি ভাজি আছোঁ পানীখিনি দিয়াৰ পিছত। অলপ টাইম লাগিলে আৰু, মানে বেছি টাইম লাগে এইখিনি অলপ পানীটো শুকাবলৈ। তাৰপিছত এতিয়া যেতিয়ালৈকে ছাইডৰ পৰা খুব ধুনীয়াকৈ এৰাই নাহে তেতিয়ালৈকে এইখিনি হৈছে বুলি আপোনালোকে নাভাবিব। এইখিনি যেতিয়া সুন্দৰকৈ আপোনালোকৰ ছাইডৰ পৰা নিজে নিজে এৰাই আহিব আৰামত, তেতিয়া জানিব হৈ যাব। আৰু তেতিয়া এইখিনিতে আপোনালোকে অলপ খাটি ঘিউ এড কৰি দিব, তেতিয়া তাৰ ফ্লেভাৰটো ভাল আহিব হালোৱাখিনি। মই 1 চামুচেই দিছোঁ, আপোনালোকে 2-3 চামুচ দি দিব, তেতিয়া তাৰ শ্বাইনিংটো ভাল হ'ব। কিন্তু অইলটো আমাৰ ঘৰত মানে বৰ পচন্দ নকৰে, গতিকে মই অকণমান কম অইল দিয়ে বনাইছোঁ। মোৰ এইখিনি এতিয়া হৈ গ'ল, খাবলৈ ভাল লাগিব। তাৰপিছত এইখিনি এতিয়া মই এটা হটকেছত উলিয়াই ৰাখিছোঁ। মোৰ ৰেচিপিটো কেনেকুৱা পালে, যদি ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ এটা কৰি দিব। আৰু যদি আপোনালোক নতুন আহিছে মোৰ চেনেললৈ প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি ফেচবুকত চাই আছে মোক ফ'ল' কৰি দিব। আৰু ইমানেই আপোনালোকৰ মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। থেংক ইউ।